চাইছে এইটো প্লে বহুত আছে এইটো এটা প্ৰবলেম লগতে এইটো চাব এৰি দিলে বল জইনটো চাব লোডটো ল'ব নোৱাৰে চাওক ইয়াতে চাব গাইজ দুখন পল লাগি আছে এইখনৰ যে কাম হ'ব আৰু সেইখনৰ অলৰেডি মই পাৰ্ট 1 আপলোড কৰিছোঁ আৰু সোনকালে আৰু পাৰ্ট 2 ভিডিঅ' আহি আছে আৰু এইখন গাড়ীৰ আজি এতিয়া কাম হ'ব গৈ আছে Hey guys, welcome back to my YouTube channel The Car Care. আজিৰ ভিডিঅ'টো স্পেশাল হ'ব গৈ আছে VW পলৰ ওপৰত এই গাড়ীখনত ষ্টেৰিঙৰ বহুত বেছি সাউণ্ড আহি আছে তো কাস্টমাৰে ষ্টেৰিং বক্সটো বহুত দিনৰ পৰা অৰ্ডাৰ কৰিম বুলি প্লাই মানে পাৰ্টস পোৱা নাছিলে তো ফাইনালি আজি আমাৰ ষ্টেৰিং বক্সটো আহি গৈছে তো আপোনালোকক মই দেখুৱাব লৈছো যে ষ্টেৰিং বক্স বেয়া হ'লে কেনেকৈ গম পাব আৰু ষ্টেৰিং বক্সৰ সাউণ্ড ওলালে আপুনি কি কৰিব ষ্টেৰিং বক্সটো ৰিপেয়াৰিং কৰিব নে চেঞ্জ কৰিব তো ষ্টেৰিং বক্সৰ ভিতৰত এনেকুৱা কি যোনবিলাক পাৰ্ট বেয়া হ'লে আপোনাৰ বেছি সাউণ্ড কৰে আৰু যিবিলাক পাৰ্ট চেঞ্জ কৰিব নোৱাৰি বা কোম্পানী কিছুমান পাৰ্ট বনোৱা নাই তো এই গাড়ীখনত ষ্টেৰিং বক্সৰ বহুত টাগৰা সাউণ্ড আছে বেয়া ৰাস্তাত চলাবই নোৱাৰে এনেকুৱা লাগে তলপিনে কথা ভাঙি চিঙি গ'ল নেকি গাড়ীখনত তেনেকুৱা মানে সাউণ্ড হয় তো সেইকাৰণে গাড়ীখনৰ আজি ষ্টেৰিং বক্সটো খোলাম ষ্টেৰিং বক্সটো খুলি পেলাই ষ্টেৰিং বক্স চেঞ্জ কৰিম লগতে আপোনালোকক ভিডিঅ'টো শ্বেয়াৰ কৰি আছোঁ তো গাইজ মোৰ চেনেলত যদি আপুনি প্ৰথমবাৰ কাৰণে ভিডিঅ' চাই আছে তেনেহ'লে গাইজ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই নটিফিকেশ্যন অন কৰি লওক দেৰি নকৰোঁ পটাপট ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ষ্টেৰিং বক্স কোনটো হয় মই প্ৰথমতে আপোনালোকক গাড়ীখনত মই দেখুৱাই লৈছোঁ যে ষ্টেৰিং বক্স ক'ত থাকে আৰু কোনখিনি লোকেশ্যনৰ ষ্টেৰিং বক্সটো ফিটিং হৈ থাকে শুনিছে আৱাজটো এই যেটো আৱাজ ওলাই আছে এটো ষ্টেৰিং বক্সৰ পৰা ওলাই আছে যেডাল দেখিছে এইডাল হৈছে ষ্টেৰিং বক্সৰ টয় হয় তো এইটোৱে আমাৰ ষ্টেৰিং বক্স তো ভিতৰলৈকে আছে লোৱাৰ সাসপেনশনটো কমপ্লিট তললৈকে নমাব লাগিব নমাই প্লাই এই যেটো ষ্টেৰিং বক্স দেখিছে এই ষ্টেৰিং বক্সটো আমি খুলিম আৰু ইয়াৰ ভিতৰত কি পাৰ্ট বেয়া হৈছে হেতু মই আপোনালোকক দেখুৱাই আছো তো চলো দেৰি নকৰো পটাপট ষ্টেৰিং বক্সটো খুলো আৰু কি প্ৰবলেম হৈছে গাড়ীখনত চাই লওঁ তো এইখনে গাড়ী VW Polo ষ্টেৰিঙৰ সাসপেনশন আছিল কমপ্লিট খোলা হৈ গৈছে মই তলতে এবাৰ দেখুৱাই আছো যাব এইটো হ'ল তলত এনেকে এইটো কমপ্লিট সাসপেনশনটো লোৱাৰ আৰাম বেলেন্স ৰড লিংক ৰড গোটেই ইয়াতে ষ্টেৰিং বক্সত লাগি আছে লিংক ৰডটো হতে ভালকে দে এইটো হৈছে লিংক ৰডটো বৰ্তমান চলিব এইটো কোনো প্ৰবলেম নাই বাট ইয়াতে যেটো ডি বুচিং লগোৱা আছে এইটো হৈছে ডি বুচিং চাইছে এইটো হৈছে ডি বুচিংটো ইয়াতে বেয়া হৈছে তো এইটো যোগাৰ কৰিব লাগিব আৰু এই ষ্টেৰিং বক্সটো মই দেখুৱাইছো চাওক পুৰণা বল জইনটো মানে ইয়াতে বেলেন্স ল'ব নোৱাৰা হৈ গৈছে চাইছে এৰি দিলে তলত নিজে পৰি যায় দেখিছে এইটো চাওক নিজে তলত পৰি যায় তো এটা প্ৰবলেম এই ৰেকডালৰ পৰা সাউণ্ড কৰি আছে ৰেকডাল বহুত ফ্ৰী চাইছে এখন হাতেদি আপোনাৰ কেমেৰাটো ধৰক মই দেখুৱাইছো এইটো দেখিছে কিমান বেছি ফ্ৰী হৈ গৈছে ইমান বেছি ফ্ৰী থাকিব নালাগে যদি ইয়াতকে যদি আৰু বেছি ফ্ৰী হৈ যায় তেতিয়াহ'লে ষ্টেৰিংটো ফেল হ'ব বৰ্তমান ষ্টেৰিং ফেল হোৱা কণ্ডিশ্যনত আহি পাইছে আমাৰ নিউ এইটো ওল্ড যেটো গাড়ীখনত লাগি আছিলে তো এই ষ্টেৰিং বক্সটো ইয়াতে এতিয়া ফিটিং কৰিম নতুন ষ্টেৰিং বক্স ফিটিং কৰিছো কিন্তু পুৰণা ষ্টেৰিং বক্সটোত ফল্ট এতিয়ালৈকে মই দেখুৱা নাই ফল্ট এতিয়া চাওক ক'ত কি প্ৰবলেম হৈ আছিলে এইটো বলজেন দেখিছে এইটো টানিবৰ কাৰণে মোক অলপ হলি ইয়াতে প্ৰেছাৰ লাগিছে চাইছে যেনেকৈ এৰিছো তেনেকৈ এই বলজেনটো ৰৈ গৈছে তলত দিছো তলত থাকি গৈছে ওপৰত দিলে নিজে থাকি যায় কিন্তু যেটো আপোনাৰ ওল্ড ষ্টেৰিং বক্স আছিলে বক্সটো চাওক এৰি দিলে ৰৈ যায় এইটো যেনেকৈ এনেকৈ যেনে ৰৈ থাকিব লাগিছিলে এইটো তলত ডাউন হৈ যায় মই প্ৰথমতে সাউণ্ড দেখুৱাইছিলোঁ তো সেই সাউণ্ডটো এই দুটা বলজেনৰ পৰা আহি আছে আৰু ইয়াৰে যেটো প্লাঞ্জাৰ আছিলে সেই প্লাঞ্জাৰটো খাই গৈছে আৰু ইয়াৰ যেটো বুচিং আছিলে সেই বুচিংটো খাই গৈছে যেটো বুট আছে সেই বুটটো গুচাম যেটো বল দেখিছে এই যেটো বল দেখিছে ইয়াতে এই বুটটোৰে কেতিয়াবা পানী সোমাই দেখিছে এইবিলাক ৰাষ্টিং লাগিছে এইবিলাক ৰাষ্টিং হয় তো এই বস্তুটোৰ ভিতৰত যিখিনি গ্ৰীজ থাকে বলটোৰ ভিতৰত যিখিনি গ্ৰীজ থাকে এই গ্ৰীজখিনি যেতিয়া শেষ হৈ যোৱাৰ পিছত ইয়াতে এটা প্লে আহে এই বলজেনটোত এটা প্লে আহে তেতিয়া সাউণ্ড কৰিব আৰম্ভ কৰে এই গাড়ীখনত প্লে আহিছে এই পুৰণা বক্সটোত প্লে আহিছে যাৰ কাৰণে এনেকৈ পুৰা সাউণ্ড কৰে সেইকাৰণে এই বক্সটো আমি ৰিপ্লেচ কৰি আছোঁ ষ্টেৰিং বক্স কমপ্লিট ফিটিং হৈ গৈছে এই চাওক ষ্টেৰিং বক্স ইয়াতে গোটেই ফিটিং হৈ গৈছে ইয়াৰে ফিটিঙৰ কাম কমপ্লিট এতিয়া টায়াৰ লগাব লাগে আৰু এলাইনমেণ্ট কৰিব লাগে ঠিক আছে লগাই দে টায়াৰটো কিছুমান গাড়ীত ষ্টেৰিং বক্স ৰিপেয়াৰিং কৰিব পাৰি আৰু কিছুমানত নোৱাৰি
ধৰি লওক ষ্টেৰিং বক্স ৰিপেয়াৰিং কৰিলে কিছুমানত ভাল টাইম লং টাইমৰ কাৰণে চলি যায় কিন্তু কিছুমান নচলে কিয় কিছুমান গাড়ীত আপোনাৰ ৰেক বুচিং যিটো মই আপোনালোকক অকণমান আগতে দেখুৱাইছিলোঁ ভিডিঅ'টোত ৰেক বুচিং সেই বুচিংটো চেঞ্জ কৰিব নোৱাৰি আৰু যদিও চেঞ্জ কৰিব লগা হয় বেলেগ কোম্পানী লগাব লগা হয় সেইকাৰণে বেছি দিন লাষ্টিং নকৰে তো তাৰ কাৰণে বেষ্ট চেঞ্জ কৰি দিয়াটো বেছি ভাল হয় তো এইখন গাড়ীত আমি ষ্টেৰিং বক্সটো ডাইৰেক্ট ৰিপ্লেচ কৰি দিছোঁ কোনো ৰিপেয়াৰিঙৰ ইয়াতে ভেজাল দেখা এণ্ড গাইজ ভিডিঅ'টো চাই যদি ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু গাইজ মোৰ চেনেলত যদি আপুনি প্ৰথমবাৰৰ কাৰণে ভিডিঅ' চাইছে তেন্তে হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই নটিফিকেশ্যন অল কৰি ৰাখিব কাৰণ মই অট'মেটিক ৰিলেটিভ এনেকুৱা ভিডিঅ' আপোনালোকৰ ওচৰলৈকে লৈ আহি থাকোঁ তো গাইজ আজিৰ ভিডিঅ'টো ইমানখিনি আছিলে লগ পাম এটা ভাল ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই